হ্যালো এভরিওয়ান, এইটো ভিডিওত কথা পাতিম এডমিশন নোটিসৰ ওপৰত, যে ফার্স্ট কাউন্সিলিং 2022 যিটো নিটৰ ষ্টেট কাউন্সিলিং হৈ গ'ল, তাৰপিছত বেলেগ বেলেগ কেটেগৰীৰ বেলেগ বেলেগ এডমিশ্যন ৰুল দিছে, সেইটোৰ ওপৰতে কথা পাতিম। যদি চেনেলটোত নতুন আছে তেনেহ'লে ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকন দবাই দিব। চাৰিটা স্পেচিয়েল কোটাক মানে অহাকালি, আজি 30 অক্টোবৰ হয়, অহাকালি 31 অক্টোবৰ অহাকালি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে DME যাব লাগিব এডমিশ্যনৰ কাৰণে। তো সিহঁতৰ কাৰণে অতিকে ইম্পৰ্টেণ্ট ভিডিঅ'টো। TGL মানে টি গাৰ্ডেন লেবাৰাৰ, XTGL ফ্ৰীডম ফাইটাৰ, মাট্ৰিয়াছ কোটা আৰু এক্সট্ৰিমিষ্ট ভায়লেঞ্চ কোটা, এই চাৰিটা কোটাৰ যিমানকেইজন ষ্টুডেণ্ট ছিলেকশ্যন প্ৰভিজনেল ছিলেক্টেড ষ্টুডেণ্ট আছে, সিহঁতে 31 অক্টোবৰ 2022 11টা বজাত DME অফিচত থাকিব লাগিব। সিহঁতৰ অফলাইন ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু এডমিশ্যনৰ কাৰণে সিহঁতে তাত যাব লাগিব, DME অফিচত যাব লাগিব। লগত কি কি লাগিব, এনএক্সজেৰৰ এটা জেৰক্স কপি মানে যোনটো ফিল আপ কৰিছে, ইম্পৰ্টেণ্ট পাৰ্টখিনি যিখিনি আছে সেইখিনি গোটেইখিনিৰ জেৰক্স কপি লাগিব, প্লাছ যিটো শ্বিডিউল ওৱান মানে এটা ফৰ্ম দিছে এপ্লিকেশ্যন ফৰ্ম অনলাইনৰ পৰা, সেইটো ওলাই ডাউনলোড কৰি ফিল আপ কৰি পিনে সেইটো লগত লৈ যাব লাগিব, আৰু আৰু গোটেইখিনি অৰিজিনেল ডকুমেণ্টছ যিমানখিনি আছে, মাৰ্কশ্বীট, চাৰ্টিফিকেট, সেইবিলাক চব অৰিজিনেল কপিজ লগত লৈ যাব লাগিব। এইটো হ'ল TGL, XTGL, ফ্ৰীডম ফাইটাৰ, মাট্ৰিয়াছ কোটা আৰু এক্সট্ৰিমিষ্ট ভায়লেঞ্চ কোটাৰ কাৰণে 31 অক্টোবৰ অহাকালি, মানে আজি 30 অক্টোবৰ ভিডিঅ'টো দি আছোঁ, অহাকালি 11:00 AM আগত তাত গৈ প্ৰেজেণ্ট থাকিব লাগিব, তাত এডমিশ্যন হ'ব আৰু ডকুমেণ্টছখিনি অফলাইন ভেৰিফিকেশ্যন হ'ব। আৰু EWSৰ কাৰণে, স্পেচিয়েলি EWSৰ কাৰণে 4 নৱেম্বৰ 10টা বজাত ডাইৰেক্টৰ অফিচত থাকিব লাগিব, ছেইম এনএক্সজেৰ ফটোকপি, এপ্লিকেশ্যন ফৰ্ম শ্বিডিউল যিটো দিছে DME ৱেবছাইটত সেইটো ফৰ্ম ডাউনলোড কৰি ফিল আপ কৰি আৰু অৰিজিনেল ডকুমেণ্টছ গোটেইখিনি সেইখিনি লৈ পিনে তাত প্ৰেজেণ্ট থাকিব লাগিব, অফলাইন ডকুমেণ্টছ ভেৰিফিকেশ্যন প্লাছ স্পট এডমিশ্যন সেইটোৰ কাৰণে। আৰু এইখিনি বাহিৰে, এই চাৰিটা কেটেগৰীৰ বাহিৰে প্লাছ EWS কেটেগৰীৰ বাহিৰে বাকী চবৰে যিমান আছে, জেনেৰেল, OBC, SC, ST সকলোৱে 2 তাৰিখৰ পৰা 4 তাৰিখলৈকে প্ৰিন্সিপাল অফিচত যাব লাগিব, ৰেচপেক্টিভ ছিলেক্টেড যোনটো কলেজ হৈছে, যোনটো কলেজত ছিলেকশ্যন পাইছে সেইটো কলেজৰ প্ৰিন্সিপাল অফিচত গৈ পিনে ছেইম বস্তু, এনএক্সজেৰ শ্বিডিউল ফৰ্ম যিটো আছে সেইটো ফিল আপ কৰি আৰু অৰিজিনেল ডকুমেণ্টছ গোটেইখিনি লৈ পিনে তাত যাব লাগিব এডমিশ্যনৰ কাৰণে। তো এইটো আসলে নোটিস আর বহুত ইম্পর্টেন্ট হয়। তো স্পেশালি টি গার্ডেন লেবারার, XTGL, ফ্রিডম ফাইটার্স, মেট্রিয়াস কোটা আর এক্সট্রিমিস্ট ভায়লেন্স কোটা, এই চারিটা কেটেগরি অহাকালি 31 অক্টোবর যাবই লাগিব। তো সিহঁতর যিমান আপোনাৰ ফ্রেন্ড সার্কেলত এইখিনি কোটার স্টুডেন্ট আছে সিহঁতর লগত স্পেশালি শেয়ার করক, বাকি কেইজনের তো সময় আছে। তো বাই বাই।